এইখন আপোনাৰ 1 ইয়াৰৰ যোনটো ৱাৰেণ্টি হয় এইখন দিয়ে কভাৰ কৰিব আৰু বেক সাইডে মাইক্ৰোসফটৰ এবিলাক লিখা আছে আদি পাসওয়ার্ড ল্যাপটপ পিন এবিলাক গোটেই লিখা আছে টু ডাবল টু পুলিশ দেখবো থাকবেন পাবনাও থাকবেন আপনি সবাই বলবেন এতিয়া নহয় পিছত আহি এই লেপটপৰ স্ক্ৰীণ প্ৰটেক্টৰ পায় মানে ডিছপ্লে দাগ নপৰে নহ'লে এনেকুৱা দাগ হৈ যায় ন আমি যে মোবাইলত টেম্পাৰ লগাওঁ এনেকুৱা ইয়াতে লগাব পাৰি পিছত আহি যেতিয়া কলেজ চলেজ আহিবা তেতিয়া এইটো লগাই লৈ যাব আমাৰ ইয়াতে পাবা কিমান দিব এতিয়া বোলে স্কুটি দিব ল'ৰাকো দিব বোলে বুলেট দিম বুলি কৈছিল বুলেটটো বোলে বেছি দাম বহুত দিনৰ পিছত তেলৰ দাম এতিয়া ইমান পানী ঘূৰা হ'লে বেলেগ কথা পানী ঘূৰা এটা চৰাই এটা কোনো লাগাই নাই ইয়াৰ কৰবাত থাকিল না